Hey, what's up guys? মোৰ নাম মেহবুব আপোনালোকে চাই আছে মৰিগাঁৱৰ চেনেল বিনা ফকতীয়া লেকচাৰ নামাৰি আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো আপোনালোকক অনুগ্ৰহ কৰি কৈছোঁ শেষলৈ চাব আৰু তেতিয়াহে ভালদৰে ভিডিঅ'টো কি কৈছোঁ বুজি পাব তে বন্ধুসকল ভিডিঅ'টো যদি ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'টো হ'ল বন্ধুসকল যে ৰিফেচ আমি কেনেকৈ ইউজ কৰিম কোনো এটা ভিডিঅ'ত আমি দেখিবলৈ পাওঁ যে ভিডিঅ'বিলাকত ফেচটো আমাৰ ফেচ কেনেকৈ লগাম বিনা এডিটিং কৰাকৈ সেই বন্ধুসকল আজিৰ ভিডিঅ'টো হ'ল আমি যিকোনো এটা ভিডিঅ'ত আমি কেনেকৈ আমাৰ নিজৰ ফেচটো লগাব পাৰিম সেইটো বিষয়ে ক'ম আহক ভিডিঅ'টো শেষলৈ ৱাচ কৰিব প্ৰথমতে ৰিফেচ নামৰ এপছ এটা আছে থাৰ্ড পাৰ্টি এপছ হয় সেইটো আপোনালোকে প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰি ল'ব দৰকাৰ পৰিলে লিংক মই ডেছক্ৰিপশ্যনত দি দিম তাৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰে তেনেকুৱা এইটো দেখিব পাইছে নিশ্চয় ব্লেক কালাৰৰ যে ৰিফেচ লিখা আছে ইয়াত ক্লিক কৰক ক্লিক কৰাৰ পিছত কি হ'ব এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ পাব অলপ ৱেইট কৰক অ'পেন হ'ব যে এনেকুৱা এটা ইণ্টাৰফেচ পাব ইয়াত চাওক আপোনালোকে নিজৰ ফেচটো মাৰি ল'ব পাৰে এই প্লাছ চাইনটো যোনটো আছে তাত ক্লিক কৰি আপোনালোকে কি কৰিব পাৰে নিজৰ ফেচটো লগাই ল'ব পাৰে তো ইয়াত চাওক যোনটো নেকি আপোনাৰ এই চাইন আপৰ ধৰি লওক চাৰ্কুলৰ গোলৰ নিচিনা যোনটো গোল আছে আকাৰৰ চাৰ্কুল আকাৰৰ যোনটো লগো আছে তাত ক্লিক কৰিলে এনেকুৱা এটা পাব তাৰপিছত ফেচ য'ত লিখা আছে তাত প্লাছ চাইনটোত ক্লিক কৰিব ক্লিক কৰাৰ পিছত এনেকুৱা আপোনাৰ নিজৰ ফেচটো ইয়াত ক্লিক কৰি ল'ব ক্লিক কৰাৰ পিছত প্ৰচেছিং হ'বলৈ ধৰিব ৰাইট ক্লিক কৰি দিয়ক কৰি দিয়াৰ পিছত আপোনাৰ ফেচটো ইয়াত আহি গ'ল তাৰপিছত আপোনালোকে কি কৰিব ইয়াৰ ভিডিঅ' ছিলেক্ট কৰক ফৰ এক্সাম্পল ধৰি লওক আইৰণ মেনৰ এই ভিডিঅ'টো মই ইয়াত ফেচটো চেঞ্জ কৰি দিম ইয়াত মোৰ ফেচ লগাই দিম চাওক অলপ ৱেইট কৰিব ৰিফ্ৰেছিং হৈ আছে যিটো নেকি আইৰণ মেনৰ ফেচ থাকিব সেই ফেচটোত কি হ'ব মোৰ ফেচ লাগি যাব মানে মোৰ মুখমণ্ডলটো তাত এটেচ হৈ যাব অলমষ্ট ৰেডি হৈছেই অলপ ৱেইট দেখিবলৈ পাব এতিয়া চাওক নিশ্চয় দেখিবলৈ পাইছে এই ফেচটো আইৰণ মেনৰ নহয় ইয়াত মোৰ ফেচ লাগি গৈছেগৈ দেখিবলৈ পাইছে চাওক তো ইয়াৰ পৰা আপোনালোকে ছেভো কৰিব পাৰে ছেভ কৰিলে আপোনাৰ গেলেৰীত ছেভ হৈ যাব আকৌ এটা মই বেলেগ দেখুৱাই দিছোঁ বাৰু ধৰি লওক এইটো পাইৰেটছৰ এইটোতো মই মোৰ ফেচ লগাই দেখুৱাই দিম চাওক চাওক দেখিবলৈ পাইছে চাওক ইয়াত কি হৈছে ফেচ চেঞ্জ হৈ গৈছেগৈ টোটেলি ফেচটো চাগে মোৰ ফেচ লাগি গৈছেগৈ ইয়াত টোটেলি ফেচটো চেঞ্জ হৈ গৈছেগৈ কি ফেচ আছিলে আৰু ইয়াত কি হৈ গৈছেগৈ আপোনালোকে নিশ্চয় ইয়াৰ পাৰ্থক্যটো দেখা পাই গম পাইছে ফেচ টোটেলি চেঞ্জ হৈ গ'ল তো ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰিব পাৰে ডাউনলোড কৰি আপোনাৰ বন্ধুসকলকো শ্বেয়াৰ কৰিব পাৰে অট'মেটিক কোনো হেং জেং নাই অট'মেটিক আপোনাৰ ফেচ চাওক ইয়াত লাগি গৈছেগৈ তো বন্ধুসকলে আপোনাৰ যিসকল বন্ধু থাকিব বন্ধুসকলে কি কৰিব আচৰিত হ'ব বা তই এইটো কেনেকৈ কৰিলে বা কি কথা তেতিয়া আপুনি অলপ ৰেবেল দিব পাৰিব আৰু অইন একো নাই আৰু আপোনালোকে এপছটো ইনষ্টল কৰক ইনষ্টল কৰি পেলাই চাওক নিজে ইউজ কৰি চাওক যদি ভাল নহয় কমেণ্ট বক্সত আহি পেলাই মোক জনাব আৰু যদি ভাল পাইছে তেও জনাব আৰু ভাল পালে প্লিজ মোক লাইক এটা মাৰি ছাবস্ক্ৰাইব কৰি দিব তো বন্ধুসকল ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ আশা কৰিছোঁ আপোনালোক সকলোৰে ভিডিঅ'টো চাই ভাল লাগিছে